Hello viewers, myself Ratnojit. Apuni saise Inspiration Assamese. Thank you for joining here. DWE-r 4500 ta podor asolote biggapon ketia release hobo pare aru hei biggapon khonor jodi he khub kom homor bitorot release hoy tetia hole appointment apunar 5550 ta podor logot ekeloge dibo niki enekua dhoronor prashna bohute mok hudhi asile aru hei prashna khini uttor asolote diar karone ei video tu aji loi ahisu. আৰু বিশেষকৈ NIOS DLET ৰ আজি এটা হিয়াৰিং আছিল আপোনালোকে নিশ্চয় গম পায় আৰু যিটো আজিৰ হিয়াৰিং আছিল সেই হিয়াৰিংটো এগেইন পেন্ডিং ৰখা হৈছে আজি কোনো ধৰণৰ এই হিয়াৰিংত সলিউচন অহা দেখা নগল এগেইন পেন্ডিং কৰি পেলাই অক্টোবৰ মাহ লৈকে সেই পেন্ডিংটো হিয়াৰিংটো পিছুৱাই দিয়া হৈছে নেক্সট হিয়াৰিং আপোনাৰ অক্টোবৰ মাহত আহিবলৈ গৈ আছে সো আলটিমেটলি কথাটো এনেকুৱা হবলৈ গৈ আছে যে NIOS DLET ৰ যি আখা আছিল সেই আখা সম্পূৰ্ণৰূপে এতিয়া তো ডিনাই হৈ গল বুলি ক'ব পাৰি কাৰণ NIOS DLET ৰ ক্ষেত্ৰত যদি হে আজিৰ যিটো হিয়াৰিং আছিল এই হিয়াৰিংত যদি হে কিবা এটা পজিটিভ সাইন আহিলে হয় তেতিয়া হলে নিশ্চয় ডকুমেন্টছ ভেরিফিকেশনৰ আগত তেওঁলোকে ক্লেম কৰিব পাৰিলে হয় যে আমি সুপ্রিম কোর্টৰ ফালৰ পৰা এটা পজিটিভ সাইন পাইছো নিশ্চয় ক্লেম এটা কৰিব পাৰিলে হয় কিন্তু এতিয়া তেওঁলোকে আচলতে সেই যি আশা সেই আশাত সম্পূৰ্ণৰূপে চেঁচাপানী পৰিছে আৰু নিশ্চয় নেক্সট যিখন এডভাৰ্টাইজমেণ্ট আহিবলৈ গৈ আছে নেক্সট এডভাৰ্টাইজমেণ্টখনত আচলতে 4500 পদৰ যিহেতু ভেকেঞ্চি আহিব নিশ্চয় নেক্সট এডভাৰ্টাইজমেণ্টখনত আচলতে তেওঁলোকৰ কিবা এটা হয়তো পজিটিভ ৰিজাল্ট আহিব পাৰে মই ডাইৰেক্টলি তেওঁলোকক কোনো ধৰণৰ অপমানসূচক মন্তব্য দিব নিবিচাৰোঁ তেওঁলোকৰ কাৰণে সকলোৱে আচলতে এটা চাকৰিৰ কাৰণে যোগ্য যদিও তেওঁলোকৰ ডিউৰেশ্যনৰ কাৰণে তেওঁলোকে বঞ্চিত হ'ব লগা হ'ল কিন্তু তেওঁলোকো আচলতে এটা চাকৰিৰ কাৰণে যথেষ্টখিনি যোগ্য সো এতিয়া আহিছোঁ আমাৰ মেইন টপিকটোলৈকে মেইন টপিকটো হৈছে আপোনাৰ DWE-ৰ 4500 যি ভেকেঞ্চি আহিব লগা হৈ আছে সেই ভেকেঞ্চিখিনি আচলতে কেতিয়া আহিব পাৰে এইখিনি ভেকেঞ্চি আচলতে আপোনালোকে নিশ্চয় গম পাইছে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাম ইতিমধ্যে যিহেতু চলি আছে LP আৰু UP-ৰ কাৰণে আৰু ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে ECR যিখিনি কেণ্ডিডেটছ আছিলে ECR কেণ্ডিডেটছখিনিৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন ইতিমধ্যে সমাপ্ত হওঁ অৱস্থাত আছে আৰু ECR ডকুমেণ্টছ ভেৰিফিকেশ্যনখিনি হোৱাৰ পিছত আপোনাৰ জেনেৰেল ডকুমেণ্টছ ভেৰিফিকেশ্যন ষ্টাৰ্ট হ'ব আৰু জেনেৰেল ডকুমেণ্টছ ভেৰিফিকেশ্যন এইকাৰণেই ষ্টাৰ্ট হ'ব কাৰণ গভমেণ্টৰ হাতত এইবাৰ যথেষ্টখিনি সময় আছে মেৰিট লিষ্ট পাব্লিছ কৰা এপইণ্টমেণ্ট দিয়া কাৰণ আপোনালোকে নিশ্চয় এইখিনি কথাও খুব ধুনীয়াকৈ বুজি পাইছে CM ছাৰে নিজে কৈছিলে যে এপইণ্টমেণ্ট মে মাহৰ 10 তাৰিখে যিহেতু দিব গতিকে DWE-ৰ হাততো যথেষ্টখিনি টাইম আছে গভমেণ্টৰ হাততো আচলতে গোটেইখিনি প্ৰচেছ কৰাৰ কাৰণে যথেষ্টখিনি টাইম আছে গতিকে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ ক্ষেত্ৰত এইবাৰ জেনেৰেল ভেৰিফিকেশ্যন বহুতে নাই বুলি দাবী নহয় বুলি দাবী কৰিব বিচাৰে যদিও মই পাৰ্চনেলি এইটো একেবাৰে নাভাবোঁ কাৰণ ডকুমেণ্টছ ভেৰিফিকেশ্যনটো যদিহে আপোনালোকৰ ক্ষেত্ৰত জেনেৰেল যিখিনি কেটেগৰীৰ কেণ্ডিডেটছ আছে সাধাৰণ কেণ্ডিডেটছখিনিৰ যদিহে হয় তেতিয়াহ'লে নিশ্চয় কাট অফ কমাৰ ক্ষেত্ৰত অকণমান হ'লেও আপোনালোকৰ সহায় হ'ব কাৰণ সকলোখিনি ডকুমেণ্টছ ভেৰিফিকেশ্যন যদি অনলাইনৰ মাধ্যমেৰে হ'ব লগা হৈ যায় তেতিয়াহ'লে অকণমান হ'লেও খেলি মেলি হোৱা চান্সেছ থাকে যদিহে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন হয় তেতিয়াহ'লে নিশ্চয় জেনুইন প্ৰাৰ্থী সকলোৱে চাকৰি পাবলৈ সক্ষম হ'ব আৰু বক্ৰপথ অৱলম্বন কৰি কোনেও চাকৰি ল'বলৈ সক্ষম নহ'ব আৰু গতিকে এই ক্ষেত্ৰত নেক্সট যি PDV আহিবলৈ গৈ আছে জেনেৰেল কেটেগৰীৰ কেণ্ডিডেটছখিনিৰ কাৰণে আৰু সেইটো আপোনাৰ নিশ্চয় 27 তাৰিখৰ পিছত এখন নটিফিকেশ্যন আমি এক্সপেক্ট কৰিব পাৰোঁ DWE-ৰ ফালৰ পৰা আৰু সেই ভেৰিফিকেশ্যনখিনি কমপ্লিট হোৱাৰ পিছত আপোনাৰ যি মেৰিট লিষ্টৰ কাম আৰম্ভ হ'ব আৰু লগতে যি নতুন এডভাৰ্টাইজমেণ্টৰ কামো আৰম্ভ হ'ব এতিয়া কথাটো হৈছে ডকুমেণ্টছ ভেৰিফিকেশ্যন কিমান দিনত শেষ হ'ব পাৰে ডকুমেণ্টছ ভেৰিফিকেশ্যন আপোনাৰ সম্পূৰ্ণ এমাহ সময় লাগিব যেন মোৰ অনুভৱ হৈছে এমাহৰ পৰা 1.5 মাহ সময় ল'ব পাৰে যদিহে দ্ৰুতগতিত গভমেণ্টে কৰিম বুলি ভাবে তেতিয়াহ'লে এমাহ সময় ল'ব কাৰণ কেণ্ডিডেটো যথেষ্টখিনি আছে আৰু এইবাৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ ক্ষেত্ৰত আচলতে SIT গঠন কৰি খুব ধুনীয়াকৈ কৰা হৈছে যিহেতু গতিকে খুব আচলতে এটা সময়ৰ প্ৰয়োজন হ'ব যেন মোৰ অনুভৱ হৈছে গতিকে নিশ্চয় ডকুমেণ্টছ ভেৰিফিকেশ্যন হোৱাৰ পিছত আপোনাৰ মেৰিট লিষ্ট এখন পাব্লিছ হ'ব ফাৰ্ষ্ট প্ৰভিচনেল মেৰিট লিষ্ট আৰু মেৰিট লিষ্ট পাব্লিছ হোৱাৰ পিছত আচলতে আপোনালোকৰ মষ্ট ৱেইটেড 4500 পদৰ যি বিজ্ঞাপন সেই বিজ্ঞাপনখন ৰিলিজ হ'ব আৰু মই আপোনালোকক আগতেও কৈ আহিছিলোঁ যে নৱেম্বৰৰ শেষৰ ফালে বা ডিচেম্বৰত আপোনালোকৰ মেৰিট লিষ্ট এখন অহা বহুত প্ৰবেবিলিটি আছে আৰু যিহেতু ইমান বেছি এটা প্ৰবেবিলিটি আছে মেৰিট লিষ্ট এখন অহা এইখিনি সময়ত
গতিকে আমি এইটোৱে আশা কৰিব পাৰোঁ যে ডিচেম্বৰতে আপোনালোকৰ আচলতে নতুন এডভাৰ্টাইজমেণ্ট অহা যথেষ্টখিনি চান্সেছ আছে। আপোনালোকে যদি প্ৰিভিয়াছ ইয়াৰবিলাকৰ যদি আপোনালোকে এডভাৰ্টাইজমেণ্টবিলাক চাবলৈ যায় তেতিয়াহ'লে এভৰি ইয়াৰ আপোনালোকৰ শেষৰটো মাহৰ ফালে আচলতে নতুনকৈ টিচাৰ্ছ ৰিক্ৰুইটমেণ্টৰ কাৰণে বিজ্ঞাপন ৰিলিজ কৰা দেখা যায় গভৰ্ণমেণ্টৰ ফালৰ পৰা। গতিকে নিশ্চয় এই বছৰো যিহেতু আপোনাৰ কোনো ধৰণৰ টিচাৰ্ছৰ কাৰণে বিজ্ঞাপন ৰিলিজ কৰা হোৱা নাই, যদিও 5,550 পদৰ যিখিনি কাম আছিলে এই কামখিনি যিহেতু চলি আছে, যদিও সেইখন আচলতে বিজ্ঞাপনখন যোৱা বছৰৰে বিজ্ঞাপন আছিলে আপোনালোকে নিশ্চয় সকলোৱে জ্ঞাত, আৰু আপোনালোকে সেই বিজ্ঞাপনখনৰ কাৰণে আচলতে যথেষ্টখিনি দীঘলীয়া এটা অপেক্ষা কৰিবলগীয়া হৈ গ'ল। আৰু আপোনালোক সঁচাকৈ আচলতে যথেষ্টখিনি ধন্যবাদৰ পাত্ৰ যে কোনো ধৰণৰ আচলতে কণ্ট্ৰভাৰ্চি নোহোৱাকৈ আপোনালোকে খুব ধুনীয়াকৈ ইমান দিন গভৰ্ণমেণ্টক সময় দিলে, ইমান দিন ৰখিলে। আচলতে শিক্ষক হোৱাৰ কাৰণে আপোনালোক যোগ্য, এইটো ক'ব লাগিব যে শিক্ষকৰ যোগ্যৰ ব্যক্তি আপোনালোক সকলোৱে নিশ্চয় যথেষ্টখিনি সময় ল'লে আপোনালোকৰ কাৰণে। আৰু এতিয়া হৈছে নিয়জ ডিএলএডৰ এনআইএছ ডিএলএডৰ প্ৰাৰ্থীখিনিয়ে তাতে এপ্লাই কৰিব পাৰিব নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন যিহেতু উঠিছে। এনআইএছ ডিএলএডৰ যিহেতু নেক্সট হিয়াৰিং আছে আপোনাৰ অক্টোবৰ মাহত, গতিকে নেক্সট হিয়াৰিঙত যে তেওঁলোকৰ কিবা এটা চলিউশ্যন আহিব মোৰতো তেনেকুৱা নালাগে, যদিও সুপ্ৰিম কোৰ্টক আমি যিহেতু খুব সন্মান কৰোঁ নিশ্চয় সুপ্ৰিম কোৰ্টৰ ৰায়দানেই সৰ্বস্ব হ'ব। আৰু যদিহে সুপ্ৰিম কোৰ্টৰ ৰায়দানত তেওঁলোকৰ পজিটিভ কিবা এটা আহে তেতিয়াহ'লে নিশ্চয় তেওঁলোকেও সেইখন বিজ্ঞাপনত আবেদন কৰিবলৈ সক্ষম হ'ব। তো যিয়ে নহওক বাৰু, আজিৰ যিখিনি কনফিউজন আছিলে আপোনালোকৰ এই টেট ৰিলেটেড গোটেই কনফিউজনখিনি খুব ধুনীয়াকৈ মই আপোনালোকৰ মাজত আগবঢ়ালোঁ। আৰু লগতে এপইণ্টমেণ্টৰ ক্ষেত্ৰত মোক বহুতে সুধি আছিলে যে একেলগে এপইণ্টমেণ্ট দিব নেকি 5,550 পদৰ লগত। এপইণ্টমেণ্ট দিয়াৰ ক্ষেত্ৰত আচলতে মই ডাইৰেক্ট আপোনালোকক ক'ব নোৱাৰোঁ, প্ৰথমতে যদিহে আপোনালোকৰ এডভাৰ্টাইজমেণ্টখন ৰিলিজ হয় তাৰপিছত আমি নিশ্চয় এটা আইডিয়া লগাব পাৰিম, এটা প্ৰেডিকশ্যন কৰাব পাৰিম। কিন্তু বৰ্তমানলৈকে যিহেতু কোনো ধৰণৰ এডভাৰ্টাইজমেণ্ট ৰিলিজ হোৱা নাই গভৰ্ণমেণ্টৰ ফালৰ পৰা, যদিও জনোৱা হৈছে যে ইমানখিনি পদৰ কাৰণে আমি এডভাৰ্টাইজমেণ্ট ৰিলিজ কৰাম, তেতিয়াহ'লে নিশ্চয় ৰিলিজ কৰাৰ পিছত আমি এটা প্ৰেডিকশ্যন লগাব পাৰিম। কিন্তু আমি এইখিনিও জানিব পাৰিছোঁ যে জি টি আৰু পি জি টিৰ কাৰণে আচলতে যিহেতু পৰ্টেল মুকলি কৰাৰ কথা গভৰ্ণমেণ্টে কৈছে, যদিহে জি টি পি জি টিৰ পৰ্টেল মুকলি কৰা হয় তেতিয়াহ'লে নিশ্চয় খুব কম দিনৰ ভিতৰত এল পি ইউ পিৰ বিজ্ঞাপনখন অহাও চান্সেছ আছে। আৰু যদি বিজ্ঞাপনখন খুব কম দিনৰ ভিতৰতে আহে তেতিয়াহ'লে নিশ্চয় এপইণ্টমেণ্ট একেলগে দিয়াৰ ক্ষেত্ৰতো যথেষ্টখিনি প্ৰবেবিলিটি আছে। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টোৱে আপোনালোকৰ যি কনফিউজন আছিলে গোটেইখিনি কনফিউজন খুব ধুনীয়াকৈ দূৰ কৰিছে। অনাগত দিনত এনেকুৱা ধৰণৰ কনফিউজন ৰিলেটেড টপিকৰ সৈতে যদি আপোনালোকে জড়িত হ'ব বিচাৰে তেতিয়াহ'লে মোৰ চেনেল ভিজিট কৰিব পাৰে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে। ধন্যবাদ জনাইছোঁ ভিডিঅ'টি শেষলৈকে চোৱাৰ কাৰণে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ। থেংক ইউ ফৰ ৱাচিং।